চন্দ্ৰযান তৃতীয়ৰ পিছত এইবাৰ চন্দ্ৰযান চতুৰ্থ। চন্দ্ৰযান চতুৰ্থ হয় ঠিকে শুনিছে, ইছৰই চন্দ্ৰযান তৃতীয়ৰ বৃহৎ সফলতাৰ পিছত আন এক ডাঙৰ মিছনৰ বাবে সাজু হৈছে আৰু এই পৰৱৰ্তী লুনাৰ মিছন বা চন্দ্ৰ মিছনটোৱে হ'ব চন্দ্ৰযান চতুৰ্থ মিছন। কিন্তু পূৰ্বৰ চন্দ্ৰযানৰ মিছনকেইটা বা পূৰ্বৰ চন্দ্ৰলৈ পঠিওৱা সেই যান কেইখনতকৈ কিমান পৃথক হ'ব চন্দ্ৰযান চতুৰ্থ? চন্দ্ৰযান তৃতীয়ৰ অভূতপূৰ্ব সফলতা, চন্দ্ৰযান তৃতীয়ৰ যি বিক্ৰম লেণ্ডাৰে চন্দ্ৰৰ বুকুত খোজ দিলে, ইয়াৰ লগে লগে ভাৰত গোটেই বিশ্বৰ ভিতৰতে প্ৰথম ৰাষ্ট্ৰ হৈ পৰে যিয়ে চন্দ্ৰটোৰ দক্ষিণ মেৰুত পোনপ্ৰথমবাৰৰ বাবে এটা সফলতাৰে বা পোনপ্ৰথমবাৰৰ খোজ দিবলৈ সক্ষম হয়। পোনপ্ৰথমবাৰৰ বাবে চন্দ্ৰৰ দক্ষিণ মেৰুত খোজ দিয়া বা মিছন লৈ এখন যান অৱতৰণ কৰোৱা প্ৰথম দেশ হৈ পৰিল ভাৰত। আৰু এতিয়া এই অভূতপূৰ্ব সফলতাৰ পৰা যিখিনি আগবাঢ়িছে, ইছৰোই যি ধৰণৰ এটা আত্মবিশ্বাস লাভ কৰিছে, ইয়াৰ পিছতে সাজু হৈছে চন্দ্ৰযান চতুৰ্থ মিছন। কিন্তু এই মিছনৰ বিশেষত্ব কিছু আছে আৰু সেইখিনি আপোনালোকক এই মুহূৰ্তত জনাবলৈ বিচাৰিছোঁ। চন্দ্ৰযান চতুৰ্থক বা চন্দ্ৰযান চাৰি এই ধৰণে তৈয়াৰ কৰা হ'ব যে যি আচলতে চন্দ্ৰলৈ যোৱাই নহয় বা অৱতৰণ কৰাই নহয়, চন্দ্ৰৰ পৰা ছেম্পল লৈ উভতিব পৃথিৱীলৈ। ছেম্পল লৈ আহিব চন্দ্ৰৰ পৰা আৰু ইছৰোৱে সেই ছেম্পলৰ ওপৰত, সেই নমুনাৰ ওপৰত চন্দ্ৰৰ গৱেষণা কৰিব। চন্দ্ৰযান তৃতীয়ৰ লেণ্ডাৰ বিক্ৰম আৰু ৰোভাৰ প্ৰজ্ঞানে ইতিমধ্যে 14টা দিন চন্দ্ৰত থাকি, পৃথিৱীৰ হিচাপত 14টা দিন, চন্দ্ৰত এটা দিন তাত থাকি চন্দ্ৰৰ বুকুৰ পৰা বিভিন্ন ধৰণৰ তথ্য পাতি ইছৰোলৈ প্ৰেৰণ কৰিলে আৰু ইছৰোৰ বিজ্ঞানী সেইবোৰ তথ্য পাতিৰ আধাৰত বহুখিনি নতুন নতুন কথা জানিবলৈ চন্দ্ৰৰ বিষয়ে সক্ষম হৈছে। কিন্তু এইবাৰ ইয়াতকৈ আৰু এঢাপ আগুৱাই গৈ ইছৰোৰ বিজ্ঞানীয়ে চন্দ্ৰৰ নজনা আৰু কিছু কথা জানিবলৈ সক্ষম হ'ব যেতিয়া চন্দ্ৰযান ফ'ৰৰ বা চন্দ্ৰযান চতুৰ্থৰ এই মিছনে সফলতা লাভ কৰিব আৰু যেতিয়া এই মিছনৰ অধীনত চন্দ্ৰৰ পৰা লুনাৰ ছেম্পল লৈ পৃথিৱীলৈ, ইছৰোলৈ উভতিব সেই বিশেষ যানখনে। ভাৰতীয় মহাকাশ গৱেষণা প্ৰতিষ্ঠান ইছৰো ইতিমধ্যে সাজু হৈ পৰিছে বা ব্যস্ততা ইতিমধ্যে আৰম্ভ হৈ গৈছে চন্দ্ৰযান চতুৰ্থ কেন্দ্ৰ কৰি। আৰু জানেনে, গুৰুত্বপূৰ্ণ কথাটো হৈছে যে এই যিটো মিছন হ'ব ইছৰোৰ, এই মিছনটো হ'ব জাপানৰ স্পেচ এজেঞ্চিৰ জেক্সাৰ সৈতে যুটীয়া এটা মিছন। আৰু বিভিন্ন ধৰণেৰে এই মিছনটো পূৰ্বৰ চন্দ্ৰযান মিছনকেইটাতকৈ ভালেখিনি পৃথক হ'ব। মিছনটো এইধৰণৰ হ'ব যে প্ৰথমে উৎক্ষেপণ হ'ব, উৎক্ষেপণ হৈ চন্দ্ৰত অৱতৰণ কৰিব সেই যানখনে আৰু চন্দ্ৰযান চতুৰ্থই। তাৰপিছত তাৰ পৰা ছেম্পল কিছু ল'ব, চন্দ্ৰৰ মাটিৰ কিছু ছেম্পল ল'ব, নমুনা সংগ্ৰহ কৰিব আৰু তাৰপিছত সেই নমুনা লৈ যানখন পুনৰবাৰ পৃথিৱীলৈ উভতিব। পৰিকল্পনা এইধৰণে আগবাঢ়িছে। অলপতে ভাৰতৰ স্পেচ এপ্লিকেশ্যন চেণ্টাৰ SAC-ৰ সঞ্চালক নীলেশ দেশাই, তেওঁ এটা শেহতীয়া এখন এক সভা সম্বোধন কৰি তেওঁ এই চন্দ্ৰযান চতুৰ্থ মিছনটো সম্পৰ্কে কিছু কথা জানিবলৈ দিয়ে যে কি ধৰণৰ হ'ব এই পৰৱৰ্তী ইছৰোৰ মিছন। তেওঁ এইধৰণে কথাখিনি জানিবলৈ দিয়ে যে মহাকাশলৈ প্ৰথমে এই যানখন উৰা মাৰিব বা উৎক্ষেপণ হ'ব, মহাকাশত কিছু গৈ চন্দ্ৰৰ কাষ পাব, চন্দ্ৰত অৱতৰণ হ'ব, তাৰপিছত ছেম্পল কালেকশ্যন হ'ব আৰু তাৰপিছত মহাকাশতে আন এটা মডিউলৰ সৈতে সংযুক্ত হ'ব আৰু এই মডিউলটো পৃথিৱীলৈ উভতি আহিব। যেতিয়া পৃথিৱীত সোমাব সেই বিশেষ মডিউলটো, তেতিয়া এটা সময়ত সেই দুটা ভাগ হৈ যাব মডিউলটোৰ, এটা মডিউলৰ ভাগ আহি পৃথিৱীত পৰিবহি আৰু আনটো পৃথিৱীৰ চাৰিওফালে পৰিক্ৰমা কৰিব। আৰু সময় কিমান লাগিব বুলি যদি আপোনাৰ মনলৈ সেই প্ৰশ্নটো আহিছে, তেওঁ জনোৱা মতে, দেশাই ডাঙৰীয়াই জনোৱা মতে, প্ৰায় 5 বছৰৰ পৰা 7 বছৰ সময়ৰ ইয়াক প্ৰয়োজন হ'ব সম্পূৰ্ণকৈ সাজু হৈ উঠিবলৈ। কিন্তু তেওঁ লগতে কয় যে স্বাভাৱিকতে ইয়াত প্ৰত্যাহ্বানো বেছি যিহেতু এই গোটেই মিছনটো ভালে কিছু পৃথক পূৰ্বৰ চন্দ্ৰযান তৃতীয়তকৈ আৰু ইয়াত নতুন বহুত দিশ থাকিব। চন্দ্ৰযান তৃতীয়ৰ যি ৰোভাৰ, সেই ৰোভাৰৰ ওজন প্ৰায় 30 কিলোগ্ৰাম আছিলে।
কিন্তু চন্দ্ৰযান চতুৰ্থৰ বাবে, চন্দ্ৰযান ফ'ৰৰ বাবে যি ধৰণৰ ৰোভাৰ তৈয়াৰ হ'ব, সেই ৰোভাৰটোৰ ওজন প্ৰায় 350 কিলোগ্ৰামৰ আশে পাশে হ'ব। আৰু সেই অনুসৰিয়ে পূৰ্বৰ চন্দ্ৰযান তৃতীয়ৰ ৰোভাৰটো যি আকাৰৰ আছিলে তাতকৈ কেইবাগুণেও ডাঙৰ হ'ব এই চন্দ্ৰযান পৰৱৰ্তী মিছনৰ, চন্দ্ৰযান চতুৰ্থৰ সেই ৰোভাৰটো। যি নহওক, সাজু ইতিমধ্যে নিশ্চয় ইছৰো হৈ গৈছে আৰু পৰিকল্পনাও ইতিমধ্যে আৰম্ভ হৈ গৈছে। জাক্সা জাপানৰ স্পেচ এজেঞ্চিৰ সৈতে একেলগে কামবোৰ কৰিবলৈ ইছৰোৰ বিজ্ঞানী আৰম্ভ কৰি দিছে আৰু অপেক্ষা মাজৰ কেইটামান বছৰৰ হয়তো হ'ব যে ভাৰতে ইয়াৰ পিছত চন্দ্ৰলৈ যান পঠিয়াই চন্দ্ৰৰ পৰা ছেম্পল লৈ নমুনা সংগ্ৰহ কৰি পুনৰ পৃথিৱীলৈ সেই মডিউল উভতিব। যথেষ্ট গুৰুত্বপূৰ্ণ এটা মিছন হ'ব। আমি আশা কৰিছোঁ যে যি ধৰণে চন্দ্ৰযান তৃতীয় ব্যাপকভাৱে সফল হ'ল, গোটেই বিশ্বতে চৰ্চিত হৈছে ভাৰতৰ এই বিশেষ চন্দ্ৰযান থ্ৰী মিছন, ইয়াৰ পিছত চন্দ্ৰযান চতুৰ্থও সেই একে আশা কৰা ধৰণেই সফল হওক।